আজি হদিয়াত অন্ত পৰিব ধুবুৰীৰ পৰা আৰম্ভ হোৱা অসম প্ৰদেশ কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰাৰ হদিয়াৰ চেপাখোৱা খেলপথাৰত বিশাল ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে য'ত উপস্থিত আছে কংগ্ৰেছৰ বহু জ্যেষ্ঠ নেতা লগতে প্ৰতিখন জিলাৰ কংগ্ৰেছৰ প্ৰতিনিধি ধুবুৰী গোলকগঞ্জৰ পৰা আৰম্ভ হৈছিল কংগ্ৰেছৰ ভাৰত জোড়ো যাত্ৰা অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত এই অভিযান আৰম্ভ হৈছিল ধুবুৰীৰ গোলকগঞ্জৰ পৰা মুঠ 835 কিলোমিটাৰ সামৰা এই অভিযানৰ আজি অন্ত পৰিব হদিয়াত বিশাল ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে য'ত প্ৰতিখন জিলাৰ কংগ্ৰেছৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে এই ৰাজহুৱা সভাত এই সভাত উপস্থিত আছে কংগ্ৰেছৰ বহুকেইগৰাকী জ্যেষ্ঠ নেতা লগতে প্ৰতিখন জিলাৰ কংগ্ৰেছৰ প্ৰতিনিধি আমি এই ৰাজহুৱা সভাৰ পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম ঘণ্টেক সময় পিছতে আমাৰ সাংবাদিকৰ সৈতে সংযুক্ত হ'ম আমি দেখুৱাইছোঁ ইতিমধ্যে বহু লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে অনুষ্ঠানত প্ৰতিখন জিলাৰ কংগ্ৰেছ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে সমগ্ৰ দেশজুৰি অব্যাহত আছে ভাৰত জোড়ো যাত্ৰা ৰাহুল গান্ধীৰ নেতৃত্বত অব্যাহত আছে এই যাত্ৰা আৰু তাৰ সমান্তৰালকৈ অসমতো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত এই অভিযানৰ আৰম্ভণি ঘটিছিল ধুবুৰী জিলাৰ গোলকগঞ্জৰ পৰা সমগ্র রাজ্য ধুবুরীর পর শদিয়ালে প্রায় 835 কিলোমিটার পথ এনেদরে যাত্রা করে রাইজক একত্রিত করার প্রয়াস করেছে কংগ্রেসের সাংগঠনিক ভেটি শক্তিশালী করার প্রয়াসে এই যাত্রার আরম্ভ করা হয়েছিল 835 কিলোমিটারের সামরণি পড়ল আজি আর শদিয়াত এই সামরণি অনুষ্ঠান বিশাল রাজহুয়া সভার আয়োজন করা হয়েছে আর কংগ্রেসের এই ভারত জোড়ো যাত্রাক ইতিমধ্যে বিজেপিয়ে কঠোর সমালোচনা করা পরিলক্ষিত হয়েছিল শদিয়াৰ পৰা আৰম্ভ নকৰি ধুবুৰীৰ পৰা এই যাত্ৰা আৰম্ভ কৰাক লৈও যথেষ্ট সমালোচনাৰ সন্মুখীন হৈছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটি বিভিন্ন ইস্যু ৰাইজৰ মাজলৈ লৈ গৈছিল এই পদযাত্ৰাৰ সময়ছোৱাত অসমৰ বিভিন্ন ইস্যু মূল্যবৃদ্ধি নিয়োগৰ সমস্যা ইত্যাদি বিভিন্ন ইস্যু ৰাইজৰ মাজলৈ লৈ গৈছিল এই কথা ইতিমধ্যে ভূপেন বৰাই প্ৰকাশ কৰিছিল আৰু এই পদযাত্ৰাৰ আজি সামৰণি পৰিব আৰু সামৰণিৰ দিনটোত বিশাল ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে এয়া শদিয়াৰ দৃশ্য আমি দেখুৱাইছোঁ শদিয়াৰ চেপাখোৱা খেলপথাৰ এই খেলপথাৰতে বিশাল ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত এই ভাৰত জোড়ো যাত্ৰাৰ জৰিয়তে কংগ্ৰেছ দলক শক্তিশালী কৰাৰ প্ৰয়াস কৰিছে দলটোৱে শতিকা পুৰণি শতাব্দী পুৰণি দলটোৰ হৃতগৌৰৱ পুনৰ উদ্ধাৰৰ চেষ্টা চলোৱা হৈছে কাৰণ বিগত প্ৰতিটো নিৰ্বাচনতে মুখ ঠেকেচা খাইছে দলটোৱে এটাৰ পিছত আনটো নিৰ্বাচনত পৰাজয়ৰ গ্লানি শুনিবলগীয়া হৈছে দলটোৱে তাৰ মাজতে অৱশ্যে হিমাচল প্ৰদেশত চৰকাৰ গঠন কৰিবলৈ সক্ষম হৈছে আৰু কেনেদৰে হৃতগৌৰৱ পুনৰ উদ্ধাৰ কৰিব পৰা যায় তাৰ ৰণকৌশল প্ৰস্তুত কৰাৰ বাবে সমগ্ৰ দেশজুৰি কংগ্ৰেছে এই ভাৰত জোড়ো যাত্ৰা অব্যাহত ৰাখিছে ৰাহুল গান্ধীৰ নেতৃত্বত বৰ্তমান ৰাজস্থানত চলি আছে ভাৰত জোড়ো যাত্ৰা আৰু এয়া অসমৰ দৃশ্য আমি দেখুৱাইছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত চলা ভাৰত জোড়ো যাত্ৰাৰ আজি অন্তিম দিনৰ কাৰ্যসূচী শদিয়াৰ চেপাখোৱাৰ খেলপথাৰত ৰাজহুৱা সভাৰ আয়োজন কৰা হৈছে য'ত প্ৰতিখন জিলাৰ কংগ্ৰেছ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিছে তৃণমূল পৰ্যায়ৰ পৰা দলটো কেনেদৰে শক্তিশালী কৰিব পাৰি দলটোৰ সাংগঠনিক ভেটি কেনেদৰে সুদৃঢ় কৰিব পাৰি ইত্যাদি বিভিন্ন দিশৰ ওপৰত ৰণকৌশল প্ৰস্তুত কৰা হয় এই পদযাত্ৰাৰ জৰিয়তে